এয়াই হৈছে অসমৰ এগৰাকী অন্যতম জনপ্ৰিয় কৌতুক অভিনেতা মুনিন্দ্ৰ দাসৰ নশ্বৰ দেহ। খুব কম বয়সতে আমাৰ মাজৰ পৰা নিষ্ঠুৰ নিয়তীয়ে কাঢ়ি লৈ গ'ল জনপ্ৰিয় কৌতুক অভিনেতা মুনিন্দ্ৰ দাসৰ প্ৰাণ। বহুদিনৰ পৰাই এটা জটিল ৰোগত আক্ৰান্ত হৈ আছিল মৰমৰ অভিনেতাজন। প্ৰায় 15 দিনমান আগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰাইছিল যদিও পুনৰ ঘৰলৈ লৈ আনিছিল, কিন্তু তাৰ পিছতেই তেখেত পুনৰ অসুস্থ হোৱাৰ বাবে ৰঙিয়াৰ এখন হস্পিটেলত তেখেতক চিকিৎসাৰ বাবে নিয়া হৈছিল যদিও তাতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। অসমৰ প্ৰতিখন মঞ্চতে তেখেতৰ অভিনয় চাই অসমৰ ৰাইজে সঁচাকৈয়ে আনন্দিত হৈছিল। আজি সেইগৰাকী জনপ্ৰিয় কৌতুক অভিনেতাক হেৰুৱাই অসমবাসী কান্দোনত ভাগি পৰিছে। অসমৰ সাংস্কৃতিক জগতখনৰ বাবে ই এটা ডাঙৰ ক্ষতি। মৰমৰ অভিনেতা মুনিন্দ্ৰ দাসলৈ জনাইছোঁ আমাৰ চেনেলৰ তৰফৰ পৰা একাঁজলি অশ্ৰুভলা শ্ৰদ্ধাঞ্জলি। তেখেত য'তেই আছে শান্তিত থাকক। তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।